আমি কিয় ইমান দিন লোকৰ ঘৰে ঘৰে আলহী খাই ফুৰিছো আমাৰ কি নিজৰ ঘৰ বাৰী নোহোৱা হৈ গ'ল নেকি কিয় মানে আমি ইমান দিন হৈ গ'ল ঘৰলৈ ঘূৰি যোৱা নাই সকলো ক'ম আজিৰ ভিডিঅ'টোত এটা নতুন ভিডিঅ'লৈ সকলোকে নমস্কাৰ জনাইছো বহুত দিন হৈ গ'ল ঘৰৰ পৰা ওলাই অহা প্ৰায় পোন্ধৰ দিন মানে হৈ গ'ল চাগে আৰু অৱশেষত আজি ঘৰলৈ ঘূৰি গৈ আছো বৰ্তমান আছো তেজপুৰত নগাঁৱৰ পৰা আহি তেজপুৰ আছো তেজপুৰৰ পৰা আজি ঘৰলৈ যাম লাগিব সাত ঘণ্টা আঠ ঘণ্টামান এতিয়া সময় প্ৰায় ৰাতিপুৱা সাতটা বাজিছে আৰু সন্মুখত চাওক কিমান ধুনীয়া এখন সেউজীয়া পথাৰ আৰু সেউজীয়া পথাৰৰ ভিতৰতে এইফালে আছে মজা মজা চাহ বিস্কুট কিবা কিবি ঢেৰ আছে এতিয়া খাই লওঁ আৰু গৈ থাকোঁ কি সন্মুখখন ফুলি আছে নেকি হয় নেকি মুখৰ মাত নোলোৱা হৈ গ'ল যে কিবা ভাত নোখোৱা নিচিনা আৰু খুৰা ভাল নেদমিলে আৰু এঘন্টা দেৰিয়ে কৰা দিলে এই ৰবা ৰবা টাউনৰ পৰা কবা নাহো মই সেইবিলাক কিয়নো ৰখিব দিছে তাৰ পাছত গম পালো এই ফালে কথা কি তোমালোকক খালি খালি মুখাই পঠাই দিলে ভাল লাগিব জানো কোৱাচোন ইচ এ শুনাই আৰু খোৱা ইমান ধুনীয়াকে আপুনি বনাই মেলি দিছে কিমান ভাল লাগিছে খাবলৈ হাঁহৰ মাংস ছাগলী মাংস আৰু কি লাগে বাৰু কওকচোন তোমালোকক মই দিয়া এটা মোৰ হেৰি আছে আমাৰ মানে এইটো ঘৰলে আহে নহয় তাক যোৱাবাৰ তোমাক দিব নোৱাৰিছিলো এ একো নাই কিন্তু কম আৰু ধন্যবাদে জনাইছো বাকী মানে এইফালে একদম কিবা কিবি গিফ্ট লৈ আহিছে থেংক ইউ জনাইছো পাখিৰ চপলযযোৰ পিন্ধি বহল কৰি দিম আজি আৰু চোলাডোকে একো অসুবিধাই নাই কাৰণ আজিকালি মানে গুৱাহাটী ছোৱালী বুলি ক'লে ভয় নালাগে এই যাওঁ ওলাই যাওঁ বুলি কোৱাৰ লগে লগে মানে ওলাই যাওঁৱে আৰু ধৰক ইমান এটা মানে এই বহুত দূৰ যেন নালাগে আজিকালি বাৰে বাৰে সজাগ কৰি কৰি আৰু আমাৰ গাড়ী ৰেডি তাৰপাছত ভণ্টিও ৰেডি চাওঁ এইফালে দেখুৱা বৰ লাজ কৰে দেই বৰ লাজ কৰে এ হে আ এতিয়া আমি একেলগে যাম ভণ্টিক মানে কলেজত থৈ যাম কি হল কাকোৰ মুখখন একেবাৰে শাহু কান্দো কিবা দুখ এনেকুৱা লাগিছে যে কিয় আজিৰ পৰা অকলশৰীয়া

তাৰ পিছত কি পঢ়িলে এইটো পেহীক বাৰু আহিছো দেই থাকক সকলোৱে লগ পাম আকৌ বাই বাই বৰ ধুনীয়া কলেজ তোমাৰ কলেজখন অ ন কিয় খং উঠিছা কিয় খং উঠিছা পেহীক খং উঠিছা এতিয়া গৈ থাকা দেই গৈ থাকা মানে কি আৰু থাকা গ্লাছখন বৰষুনালো ভাল লাগিছে অলপ বতৰটো ঠাণ্ডা হ'ব চাওকচোন চাওক কেনেকুৱা বৰষুণ দিছে একো দেখি এনেকুৱা হৈ গৈছো আৰু বৰষুণটো দিয়াৰ কাৰণে এটা কাৰণত ভাল পাইছো গাড়ীখন মানে বহুত ধূলি লাগি আছিলে বহুত লেতেৰা হৈ আছিলে চাফা হৈ যাব অকণমান গাড়ীত জাৰ্ণি কৰি থাকিলে বেছি ভোক লাগে নেকি বাৰু কওকচোন আমাৰ মানে দুইজনৰ এনেকুৱাই হয় ঘৰত থাকিলে বাৰটা এটা লাগিলে দুটা বাজি যাওক মানে ভোকৰ অনুভৱটো নহয় কিন্তু ক'ৰবালৈ গলে ধৰক ৰাতিপুৱা ওলাইছো গাড়ীত উঠিছো গৈ আছো মানে আধা ঘণ্টা এঘন্টা হৈ মানে নহয়েই গাড়ীত যোৱা ভোক লাগিয়ে যায় হয় নে নহয় আৰু এতিয়া বাৰটা চল্লিশ হৈ গল বিৰাট ভোক লাগি আছে এতিয়া আমি হোটেল বিচাৰি আছোঁ মানে ক'তনো খাবলৈ পাওঁ ক'ত পাওঁ তাকে বিচাৰি আছোঁ আঢ়ৈটা বাজি গ'ল অৱশেষত এখন হোটেল পালোঁ বাৰু আৰু আজি এনেকুৱা ভোক লাগিছে এনেকুৱা ভোক মানে মোৰ কেতিয়াও লগা নাই পেটটোৱে মানে এনেকুৱা টানি টানি ধৰিছে এতিয়া আমি বান্দৰদেৱা পাই গ'লো হোটেল এখন পাই গ'লো ইয়াতে সোমাইছোঁ ফেন চেন লগাই দিছে আমি এতিয়া পোৱা আৰু মজাকৈ আমাৰ ভাত আহি গ'ল দালি নেমু এইখিনি হৈছে কিবা এটা তৰকাৰী ডাংবটি ভাজি আলু ভাজি আৰু ইয়াত লোকেল চিকেন আছে হাফ প্লেট আৰু এটা

মই চাই থাকিব নোৱাৰো নহয় গাড়ী চলাই আছো দেই লখিমপুৰ পাই গলো লক্ষীমপুৰ আৰু লখিমপুৰৰ এইখিনি জেগা দেখিছে আৰু হৈ গল বস্তু লোৱা বস্তু যে গোটেই মানে ৰাস্তাটো টোপনিয়া টোপনিয়া আহিছে বুলি কলে ভুল নহ'ব দেই কি কৈছা পিছ হ'ব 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 পিছ আছে পিছ আছে পিছ আছে আৰু এই খুৰাৰ দোকানত কলা হৈ আহিছে আমাৰ ফালে চাগে বহুত বৰষুণ দি আছে দেই ধেমাজি ফালে মুখখন অলপ ধুই লৈছো মানে চকু কেইটা পুৰা টানি টানি ধৰিছে টোপনি ধৰা নাই কিন্তু চকু কেইটা টানি টানি ধৰিছে মানে ভাল লগা নাই মুখখনকে ধুই লৈছো ৰখি মেলি গ'লো আৰু এশ বিশটাৰ জোনাইলৈ যোৱা ট্ৰেইন নেকি অ এইখন নহয় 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 এইখন ট্ৰেইন ডিব্ৰুগড়ৰ ফালে যাব কথাটো এনেকুৱা ধৰণৰ আমাৰ বিয়া পতা এই ডিচেম্বৰত সাত বছৰ সম্পূৰ্ণ হ'ব হয় নাই সাত বছৰ সম্পূৰ্ণ হৈ যাব আমাৰ বিয়া হোৱা পোন্ধৰ চনতে আমি বিয়া পাতিছিলো আৰু আজি পৰ্যন্ত মানে দূৰলৈ ক'তো ফুৰাবলৈ লৈ যোৱা নাছিলোঁ আৰু তেনেধৰণৰ মানে নাছিল কিনো পিচ পিচ নহয় অপচ আৰু তেনেধৰণৰ কোনো মানে সুবিধাই হোৱা নাছিল ফুৰাবলৈ মেলিবলৈ লৈ যাবলৈ কাৰণে তাৰপিছত এতিয়া মানে অলপ সুযোগ পাইছোঁ সুবিধা পাইছোঁ সুবিধা হৈছে তাকেই বোলো অকণমান যাওঁ আৰু দুদিনমানৰ কাৰণে বুলি ওলাই আহিছিলোঁ আৰু সময় লৈয়ে ওলাই আহিছোঁ বাৰু সেইকাৰণে আমাৰ প্ৰায় বাৰ তেৰ ছ পোন্ধৰ দিনমান হৈ গ'ল ন ইমান দিনে হৈ গ'ল সময় লৈ কেনে ওলাই আহিছো আৰু প্ৰথমবাৰ ইমান দূৰলৈ আহিলো জোনমণিক লৈ তাই মানে ধেমাজিৰ পৰা লখিমপুৰ পাৰে হৈ পোৱা নাছিলে ল'ৰা আচম গৈয়ে পোৱা নাছিলে মানে সেইকাৰণে ভাবিলো অকনমান ফুৰাবলৈ লৈ যাও শ্বিলং টিলং লৈ যাও আমি প্ৰথমতে তেজপুৰ গলো তেজপুৰত থাকিলো দুদিনমান তাৰ পিছত নগাঁৱত দুদিনমান নগাঁৱৰ পৰা শ্বিলঙত দুদিনমান শ্বিলঙৰ পৰা আকৌ ঘূৰি আহি ঘূৰি আহি ঘূৰি আহি আজি মানে আৰু ঘৰলৈকে বুলি ঘূৰি ঘূৰি আছো বাকি সেয়াই আৰু পত্নীবোৰেনো কি বিচাৰে আৰু পতিসকলৰ পৰা ৰাস্তাৰ কিনাৰতে বজাৰ এখন পাইছো মাছ মাংস কিবা এটা লৈ যাও ঘৰতো সেনেকুৱো শাক চব্জি নাই আজি একে খোৱা হব আৰু ৰাতি গৈ পোন্ধৰ দিনৰ মূৰত আজি ঘৰলে গৈ আছো ঘৰ পাবলৈ আৰু বেছি দূৰ নাই বেলেগ এটা ভাল লাগি আছে যিয়েই নহওক নিজৰ ঘৰখন সদায় এক নম্বৰত অৱশেষত আহি পালোঁ ঘৰত টাইম হৈ গ'ল কিমান হৈ গ'ল টাইমটো মোবাইলটোত মোবাইলটোত চালে গম পাম ৰ'বা চাই লওঁ মোবাইলটোত অঁ প্ৰায় সাতটা বাজিবলৈ আৰু এক মিনিট আছে ঘৰত আহি পাই গ'লো আৰু বস্তু বাহিনীবোৰ মানে আনলোড কৰি থকা হৈছে আৰু ইমান ডাঙৰ ডিকিটো বেলেনৰ ডিকিটো বহুত ডাঙৰ হয় মানে এটা মানুহ ধুনীয়াকৈ আৰামছে শুই যাব পাৰিব চাওক বহুত দ আছে বহুত ডাঙৰ ডিকি কিন্তু ডিকি ফুল মানে ইমানেই বস্তু সৰু পোৱালি চলি থাকিলে এনেকুৱা বস্তু হয় আৰু যাওঁতেও ইমান এটা ফুল নাছিলে আহোঁতে বেছি ফুল হৈ আহিলে মানে কোনোবাই কিবা কিবি গিফ্ট চিফ্ট দিলে বাকী বস্তুবোৰ নমাই থকা হৈছে আৰু কস্তুৰিয়ে ডাইৰেক্ট মাহীৰ কোচত কস্তুৰে একো নহয় মাহী পাহৰি যোৱা নাই মানে পাহৰি যোৱা নাই মাহীক পাহৰি যোৱা নাই নাই পাহৰা বোলে আৰু এইখিনিতে এটা মজা গিফ্ট আপোনালোকক মই দেখুৱাবলৈ বিচাৰিছোঁ আমৰে মানে জোনাইৰেই মোৰ বন্ধু এজনেই দিছে বাৰু খুব ধুনীয়া এটা গিফ্ট মই সেইটো এতিয়া ফালিম এই এইটো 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 এই গিফ্টটো ফালে দিয়াচোন দিছিলে কিন্তু মই মানে নগাঁও লৈ গুচি গৈছিলোঁগৈ মানে গাড়ীখনত মানে আছিলেতো গাড়ীখনত থৈ দিছিলোঁ গাড়ীখনতে গুচি গৈছিলে মানে আৰু গুচি যোৱাৰ কাৰণে তেনেকৈ থাকিলে আৰু আজি আনবক্সিং কৰি দিব বিচাৰিছোঁ আপোনালোকক এইটো চাওক এই ইয়াক খুব ধুনীয়া অকণ আৰ্ট পেঞ্চিলৰ পৰা আঁকিছে নেকি সম্ভৱ খুব দেখিবলৈ ধুনীয়া ছেম টু চেম হৈছে একদম চেহেৰাটো আৰু যিজন বন্ধুৱে দিছে তাৰ নামটো হৈছে নাজিমুল আলি নাজিমুল আলি হয় নামটো থেংক ইউ জনাইছোঁ ভিডিঅ'টোৰ জৰিয়তেই খুব ধুনীয়া লাগিছে এতিয়া এখন বেৰত এনেকৈ লগাই থ'ব লাগিব ভাত পানী খাই আজৰি আৰু ভাগৰ মানে বহুত লাগিছে অঁ আঠ ঘণ্টা গাড়ী চলোৱা হ'ল এনে সাত ঘণ্টা লাগে তেজপুৰৰ পৰা জোনাই আহিবলৈ কাৰণে কিন্তু আমি মানে অকণমান লাহে লাহে একদম বিন্দাজকৈ আহিছেতো কোনো খৰ ধৰ নাই আৰামত আহিছোঁ সেইকাৰণে মানে আঠ ঘণ্টামানে লাগি গ'ল এতিয়া খুব টোপোন লাগিছে আৰু দেই পাতটো খোৱাৰ পাছত আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব গুড নাইট